চকীত উঠি পেলাই যে তেতিয়া মই তেতিয়া 96 to 2001 সেইটো মনত পৰে নে? অ পৰে, মোক গোটেই ছেশ্যনটোৰ কাৰণে আপুনি এক্সেল কৰি দিছিল। আগৰ নিচিনা কি আৰু শক্তিয়ে নিদিয়ে, এটা মনে নিদিয়ে নে বয়সটো বেলেগ, মনটোতো আছে। আপুনি বোলে প্ৰথমজন মানুহ যিজনে পাৰ্টি ইটো পাৰ্টিৰ পৰা সিটো পাৰ্টিলৈ আহিছে। 95ৰ পৰা যেতিয়া মই কংগ্ৰেছত যোগদান কৰিলোঁ, আজি কংগ্ৰেছত যোগদান, কংগ্ৰেছৰ এম এল এ হ'লোঁ, কংগ্ৰেছৰ মিনিষ্টাৰ হ'লোঁ বা কংগ্ৰেছৰ কবচ পিন্ধিছোঁ, কিন্তু মনটো আচুৰ টেষ্ট এতিয়াও আছে, আচুৰ টেষ্ট এতিয়া আৰু এ জি পি জাতীয় জাতীয়তাবাদী আঞ্চলিকভাৱে টেষ্টটো এতিয়াও আছে। বহুত দিনৰ পিছত পাকঘৰত সোমাইছে। আৰু দ্বিতীয় কথা হৈ গ'ল যে হেৰাই চুইছো এছেম্বলিত, মানে তেখেতে পুৰণা সেই হেৰি শক্তিটো ঘূৰাই পাইছো, শক্তি ঘূৰাই পাইছে, কিন্তু ইয়াত সেই শক্তি অহা নাই, বৰফ লগাই দিলে হেৰি নহয়, উখৰি নাহে। একচুৱেলি মই মিছেছক নোকোৱাকৈ লুকুৱাই পেলাই মই দুবছৰমান, দুবছৰ নে তিনি বছৰ হৈছে মই বাগানটো কৰিছোঁ, মই তেওঁ মোৰ জানিবলৈকে দিয়া নাই। ভৰত নৰহৰ ডাঙৰীয়াই পত্নীক কিমান মৰম কৰে, এখন বাগিচাই পত্নীৰ নামত দিছে। শনিবাৰে নিশা 7:50